নমস্কার আপোনাক স্বাগতম আপুনি চাই আছে দ্য মর্নিং শো মই জয়ন্ত মাধব গোস্বামী আৰু আৰম্ভণিতে আহিছো এটা ভাল খবৰলৈ এটা ভাল লগা খবৰ এইবাৰ আইপিএল খেলিব অসম সন্তান ৰিয়ান পৰাগে ৰাজস্থান ৰয়েলছতে থাকিব ৰিয়ান পৰাগ আইপিএল নিলামত অসম সন্তান ৰিয়ান পৰাগক এতিয়া 3 কোটি 80 লাখ টকাত ক্ৰয় কৰিছে অসম সন্তান ৰিয়ান পৰাগক 30 লাখ টকাৰ বেষ্ট প্ৰাইছৰে নিলামত অন্তৰ্ভুক্ত হৈছিল ৰিয়ান ৰিয়ানক দলত লোৱাৰ চেষ্টা চলাইছিল দিল্লী কেপিটেলছ চেন্নাই সুপার কিংস আৰু গুজৰাট টাইটেনছেও নিলাম সম্পন্ন হোৱাৰ পিছত অনুশীলনত মনোনিৱেশ কৰিছে বহিৰাজ্যত থকা ৰিয়ান পৰাগে আকৌ এবাৰ চৰ্চালৈ আহিছে অসম গৌৰৱ অসম সন্তান ৰিয়ান পৰাগ এইবাৰো আইপিএল খেলিব অসম সন্তান ৰিয়ান পৰাগে ৰাজস্থান ৰয়েলছতে থাকিব ৰিয়ান আইপিএল নিলামত ৰাজস্থান ৰয়েলছে 3 কোটি 80 লাখ টকাত ক্ৰয় কৰিছে অসম সন্তান ৰিয়ানক 30 লাখ টকাৰ বেষ্ট প্ৰাইছৰে নিলামত অন্তৰ্ভুক্ত হৈছিল ৰিয়ান প্ৰথম অৱস্থাত ৰিয়ানক দলত লোৱাৰ চেষ্টা চলাইছিল দিল্লী কেপিটেলছ চেন্নাই সুপার কিংছ আৰু গুজৰাট টাইটেনছেও কিন্তু নিলাম সম্পন্ন হোৱাৰ পিছত মনোনিৱেশ কৰিছে সম্প্ৰতি বহিৰাজ্যত থকা ৰিয়ান পৰাগে অনুশীলনত ভাৰতীয় ক্ৰিকেটৰ নতুন তাৰকা ৰিয়ান পৰাগ আৰু ৰিয়ান পৰাগক আইপিএলত 3 কোটি 80 লাখ টকাত ক্ৰয় কৰিলে ৰাজস্থান ৰয়েলছে পুনৰ এবাৰ ৰাজস্থান ৰয়েলছৰ হৈ খেলপথাৰৰ সেউজীয়া ঘাঁহনিত উজ্বলি উঠিব ৰিয়ান পৰাগ আৰু ৰিয়ান পৰাগক লৈ বৰ্তমান গৌৰৱান্বিত হৈ উঠিছে সমগ্ৰ ৰাজ্যবাসী 2018 চনত ৰাজস্থান ৰয়েলছে প্ৰথমবাৰৰ বাবে বেষ্ট প্ৰাইছত ক্ৰয় কৰিছিল ৰিয়ান পৰাগক 20 লাখ টকাত ক্ৰয় কৰিছিল 20 লাখ টকাত চুক্তিবদ্ধ হৈছিল 2019 চনৰ আইপিএল ছিজনৰ বাবে ৰিয়ান পৰাগ আৰু ৰিয়ান পৰাগে আইপিএলত অভিষেক ঘটাই যি দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াইছিল সেই দুৰ্দান্ত প্ৰদৰ্শনৰ বাবে এইবেলি 3 কোটি 80 লাখ টকাত ৰাজস্থান ৰয়েলছে পুনৰবাৰ চুক্তিবদ্ধ কৰিলে অসম গৌৰৱ অসম সন্তান ৰিয়ান পৰাগক ইতিমধ্যে আইপিএলত অভিষেক ঘটাই ইতিহাস ৰচনা কৰিবলৈ সক্ষম হৈছিল ৰিয়ান পৰাগে আইপিএলৰ ইতিহাসত আটাইতকৈ কম বয়সত হাফ চেঞ্চুৰী কোবোৱা বেটছমেনৰ তালিকাত নাম অন্তৰ্ভুক্ত হৈছিল ৰিয়ান পৰাগৰ আমি ৰিয়ান পৰাগৰ খবৰ আপোনাক জনাই যাম আহিছোঁ আজিৰ দিনটোৰ আন এক গুৰুত্বপূৰ্ণ খবৰলৈ কোন হ'ব মাজুলীৰ বিজেপিৰ প্ৰাৰ্থী শনিবাৰে নিশা কইনাধৰাত আয়োজিত বৈঠকতো নিশ্চিত নহল প্ৰাৰ্থীৰ নাম দেওবাৰে প্ৰাৰ্থিত্ব চূড়ান্ত কৰাৰ সিদ্ধান্ত লোৱা হয় মুখ্যমন্ত্ৰীৰ উপস্থিতিত অনুষ্ঠিত বিজেপিৰ নেতৃত্বৰ বৈঠকত মুখ্যমন্ত্ৰীৰ লগতে বৈঠকত উপস্থিত আছিল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা উত্তৰ পূব বিজেপিৰ সাংগঠনিক সাধাৰণ সম্পাদক অজয় জামৱাল সাংসদ দিলীপ শইকীয়াকে ধৰি শীৰ্ষ নেতৃত্ব কিন্তু তাৰ পিছতো চূড়ান্ত কৰিব পৰা নহল বিজেপিৰ প্ৰাৰ্থীৰ নাম কোৱা হৈছিল যে 12 ফেব্ৰুৱাৰীত আনুষ্ঠানিক ঘোষণা কৰা হ'ব মাজুলীৰ বিজেপি প্ৰাৰ্থীৰ নাম কিন্তু এতিয়াও চূড়ান্ত সিদ্ধান্তত উপনীত হ'ব পৰা নাই আৰু আজিৰ দিনটোৰ ভাগত প্ৰাৰ্থীৰ নাম চূড়ান্ত কৰাৰ সম্ভাৱনা আছে দেওবাৰে অৰ্থাৎ আজি প্ৰাৰ্থিত্ব চূড়ান্ত কৰাৰ সিদ্ধান্ত লোৱা হৈছে মুখ্যমন্ত্ৰীৰ উপস্থিতিত অনুষ্ঠিত বিজেপি নেতৃত্বৰ বৈঠকত ইতিমধ্যে আমি জনাইছোঁ কালি সেই বৈঠকখনত উপস্থিত আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা উত্তৰ পূব বিজেপিৰ সাংগঠনিক সাধাৰণ সম্পাদক অজয় জামৱাল সাংসদ দিলীপ শইকীয়াকে ধৰি শীৰ্ষ নেতা জল্পনা কল্পনা অব্যাহত আছে মাজুলীৰ বিজেপিৰ প্ৰাৰ্থীক লৈ কিয়নো এটাই প্ৰশ্ন সকলোৰে মনত যে সৰ্বানন্দ সোণোৱালৰ উত্তৰসূৰী কোন হ'ব 7 মাৰ্চত হ'ব মাজুলীৰ উপনিৰ্বাচন কিন্তু এতিয়াও প্ৰাৰ্থীৰ নাম চূড়ান্ত কৰিব পৰা নাই ভুৱন গামৰ নাম চৰ্চাত আছে সমান্তৰালকৈ সাংসদ প্ৰদান বৰুৱাৰ নাম চৰ্চাত আছে প্ৰদান বৰুৱাৰ ৰাজনৈতিক কেৰিয়াৰৰ স্বাৰ্থত প্ৰদান বৰুৱাক মাজুলীত প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ব পাৰে নেকি তাকে লৈও ৰাজনৈতিক মহলত অব্যাহত আছে চৰ্চা ব্ৰেকিং নিউজ মানকচৰৰ ভাৰত বাংলা সীমান্তত বি এছ এফৰ গুলীচালনা বি এছ এফৰ গুলীত নিহত হয় এটা চোৰাং গৰু সৰবৰাহকাৰী কাঁইটীয়া তাঁৰৰ ওপৰেৰে গৰু পাৰ কৰাৰ সময়তে গুলীচালনা ঘটনাস্থলীত উপস্থিত হয় আৰক্ষীৰ দল আন কেইবাটাও গৰু সৰবৰাহকাৰী পলাই যোৱাৰ সন্দেহ প্ৰকাশ আৰক্ষী তথা বি এছ এফৰ নিহত গৰু সৰবৰাহকাৰীটোক চিনাক্ত কৰাৰ বাবে বৰ্তমান চেষ্টা চলাইছে আৰক্ষীয়ে নিহত গৰু সৰবৰাহকাৰীটোক চিনাক্ত হলে আৰক্ষীৰ জালত পৰিব পলাতক গৰু সৰবৰাহকাৰীকেইটা সীমান্তৰে গৰুৰ সৰবৰাহ অব্যাহত আছে আৰু সীমান্তত গৰু সৰবৰাহ কৰাৰ সময়তে বি এছ এফে গুলীচালনা কৰে বি এছ এফৰ গুলীচালনাত নিহত হয় এটা চোৰাং গৰু সৰবৰাহকাৰী কাঁইটীয়া তাঁৰৰ ওপৰেৰে গৰু পাৰ কৰাৰ সময়তে এই ঘটনা সংঘটিত হয়
আৰু এই ঘটনাৰ পাছতে ঘটনাস্থলীত উপস্থিত হয় আৰক্ষীৰ দল সন্দেহ কৰা হৈছে যে আন কেইবাটাও গৰু সুৰাংগৰ সৰবৰাহকাৰী পলাই যোৱাৰ সন্দেহ কৰিছে আৰক্ষী তথা বিএছএফে নিহত গৰু সৰবৰাহকাৰীটোক এই পৰ্যন্ত চিনাক্ত কৰিব পৰা হোৱা নাই আৰু নিহত গৰু সৰবৰাহকাৰীটো চিনাক্ত হলেই আৰক্ষীৰ জালত পলাতক আন সৰবৰাহকাৰীকেইটাও জালত পৰাৰ সম্ভাৱনা আছে অরুণাচলৰ লংডিঙত অপহৃত দুই শিশু শ্রমিকক উদ্ধার মিয়ানমার সীমান্তর দুর্গম এলাকার পৰা উদ্ধার করা হৈছে দুই শ্রমিকক উদ্ধার করা হৈছে তিংখাঙৰ হিরেন কোচ বিহারৰ রামাশিস মাহাতুক অপহৃত দুইজন শ্রমিকক সুস্থ শরীরে উদ্ধার করা হৈছে 31 জানুয়ারীত সংঘটিত হৈছিল অপহরণ কাণ্ড লংডিং জিলাৰ পুমাৰ পৰা এনএসিএন কে অপহরণ কৰিছিল তিনি শ্রমিকক শ্রমিক লংডিঙৰ বানফুয়া বাংপানক 1 ফেব্রুয়ারীত মুকলি করে দিছিল এনএসিএন কে পিপি এন্টারপ্রাইজ নামৰ এটা কোম্পানীত কর্মরত দুজন শ্রমিক সম্প্রতি দুজন শ্রমিক লংডিং আরক্ষীর জিম্মাত আছে টিভিৰ পৰা দেখুৱাইছো অপহৃত দুই শিশু শ্রমিকক উদ্ধাৰ কৰা হৈছে অৰুণাচলৰ লংডিঙত অপহৃত দুই শ্রমিকক উদ্ধাৰ মিয়ানমাৰ সীমান্তৰ দুৰ্গম এলেকাৰ পৰা উদ্ধাৰ কৰা হৈছে দুই শ্রমিকক টিংখঙৰ হিৰেন কোচ আৰু বিহাৰৰ ৰামাশিস মাহাতু উদ্ধাৰ হোৱা এই দুই শিশু শ্রমিক অপহৃত দুইজন শ্রমিকক সুস্থ শৰীৰে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে 31 জানুৱাৰীত সংঘটিত হৈছিল সেই অপহৰণ কাণ্ড লংডিং জিলাৰ পুমাৰ পৰা এনএসিএন কে অপহৰণ কৰিছিল তিনিজন শ্রমিকক আনজন শ্রমিক হৈছে বানফুয়া বাংপানক 1 ফেব্রুয়ারীত মুকলি করে দিছিল এনএসিএন কে পিপি এন্টারপ্রাইজ নামৰ এটা কোম্পানীত কর্মরত আছিল শ্রমিক কেইজন আৰু শেহতীয়াকৈ উদ্ধাৰ কৰা দুইজন শ্রমিকক বৰ্তমান লংডিং আৰক্ষীৰ জিম্মাত ৰখা হৈছে বনমন্ত্রীর বিরুদ্ধে সরব শাসকীয় বিধায়ক মন্ত্রী পরিমল শুক্লবৈদ্যক অযোগ্য বুলিলে দিশপুরের বিধায়ক অতুল বরাই এজন অযোগ্য মন্ত্রীক বন বিভাগের দায়িত্ব দিয়া হয়েছে শুক্লবৈদ্যক পদরপা অব্যাহতি বিচারে অতুল বরাই আমসং বনাঞ্চল বন ধ্বংসর বিরুদ্ধে ক্ষোভ উজারি এই মন্তব্য করে বিধায়কগিয়ে বনমন্ত্রীর বিরুদ্ধে সরব শাসকীয় বিধায়ক মন্ত্রী পরিমল শুক্লবৈদ্যক অযোগ্য বুলিলে দিশপুরের বিধায়ক অতুল বরাই এজন অযোগ্য মন্ত্রীক বন বিভাগের দায়িত্ব দিয়া হয়েছে শুক্লবৈদ্যক পদৰ পৰা অব্যাহতি বিচাৰিলে অতুল বৰাই আমসং বনাঞ্চলত বন ধ্বংসৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰি এই মন্তব্য কৰে বিধায়কগৰাকীয়ে সেইবোৰ কোনো মূল্যহীন গছ সেইবোৰ সেইবোৰ খৰিও নাখায় মানুহে তেনেকুৱা গছৰে সেইবোৰ কথা লৈ পেলাই ইমান কাদা কাটা কেলি কৰিব লাগে আমচাঙৰ কাৰণে কাদা কাটা নকৰে কেলে টিভিবিলাক তালে নাযায় কেলে সাংবাদিকবিলাক তালে নাযায় কেলে এই এই কথাখিনি ধুনীয়াকৈ কিয় নিদিয়ে নৰকাসুৰ শেষ হ'ল আজি নীলাচল শেষ কৰিলে তাতো বাঘ আছিলে আমাৰ ইয়াত কিন্তু আমচাঙত কিন্তু মেথুন আছে আমচাঙৰ হাতীয়ে নহয় জীৱ জন্তু আছে সৃষ্টিনগৰ চেছ কৰি পেলালে তাতো মাত মাতিবলৈ নাই মই অকলে অকলে আজিও মাতি আছোঁ সেইটো গছ কাটিবই লাগিব তাৰ কাৰণে এখন দলং হ'ব মানুহে আশ্রয় লৈ সেই গছজোপা তলত নাথাকে নহয় দোকানহে দিছে মুচিয়ে দোকানহে দিছে গছৰ তলত সেইফালে ফুটপাথেদি যাবই নোৱাৰি মুচি দোকানখনৰ কাৰণে সেইটোপা গছ কটাৰ কাৰণে ভালহে হৈছে একাংশই গছ কটাৰ কাৰণে প্ৰতিবাদ কৰা সকলক মই আমচাঙলৈ যাবলৈ অনুৰোধ কৰিছোঁ আপোনালোকে কওক তেওঁলোকে প্ৰতিবাদ কৰিবলৈ তালে যাওক তালে নাযায় ৰিজাইন দিব লাগে তেওঁকতো আঁতৰাই দিব লাগে তেওঁ বনমন্ত্ৰীৰ কাৰণে তেওঁ উপযুক্তই নহয় এনেকুৱা অযোগ্য মানুহক কেলে বনমন্ত্ৰী কৰি ৰাখিছে গোটেই তহিলং কৰি পেলাইছে আৰু ইফালে বিধায়ক অতুল বৰাৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী পৰিমল শুক্লবৈদ্যই আৰু আমাৰ উচিত হয় মই বনমন্ত্ৰী হিচাপে এইটোৱে মই ভাবোঁ যে আমাৰ উচিত যে আমি সমাজৰ প্ৰতিজন মানুহ দলৰ আপুনি দলৰ কথা কৈছে দলৰ প্ৰতিজনে বা সমাজের প্রতিজনের বিশ্বাসযোগ্যতা অর্জন করার দায়িত্ব আমাক মন্ত্রী হিসাবে দুজনে দিলে তো তো নিঃসন্দেহে চিন্তা করে দিছে হয়তো আমি এই ঠাইত অতুলদার আমি বিশ্বাসযোগ্যতা অর্জন করিব পারা নাই এইটো কব পারো যে আমার ফেইলিয়র ইন ফিউচারে আমি ট্রাই করে যাব
দ্য মর্নিং শোত আমি খবরৰ ধারা অব্যাহত রাখিম। লৈছো এটি বাণিজ্যিক বিরতি। পৌর নির্বাচনলৈ মাজত মাথো কেইটামান দিন আৰু ফেব্রুয়ারি 15 তারিখ হৈছে মনোনয়ন পত্র দাখিলৰ অন্তিমটো দিন। ফেব্রুয়ারি 15 তারিখে উকলিব মনোনয়ন দাখিল প্রক্রিয়া। কিন্তু তার পিছতো রাজ্যের 80খন পৌরসভার এলাকাত রাজনৈতিক দলসমূহে স্থির করিব পৰা নাই প্রার্থীর তালিকা। প্রার্থী প্রক্ষেপর ক্ষেত্রত শাসকীয় দল কিছু আগুয়াই আছে যদিও তৎপর হওয়া নাই বিরোধী শিবির। অবশ্যই শাসকীয় দলের হয়ে এটাও ওয়ার্ডতে বহুজন প্রার্থীয়ে আবেদন জানার পিছতে বিবৃতিটি পড়ছে দলীয় নেতৃত্ব। কাক দিব কাক এরিব সেই চিন্তাই এটা বিমোড়াত পেলাইছে দলীয় নেতৃত্বক। মাজত মাথো এটা দিন আছে, 15 তারিখে উকলিব মনোনয়ন পত্র দাখিলের অন্তিম দিন আর এটিও কিন্তু চূড়ান্ত করিব পৰা হোৱা নাই প্রার্থীর নাম। প্রার্থীক লৈ জল্পনা কল্পনা অব্যাহত আছে আর সমান্তরালকৈ রাইজর আশা প্রত্যাশা বৃদ্ধি পাইছে। এই নির্বাচনের জড়িয়ে রাইজে উন্নয়নের মুখ দেখিব তাকে লৈ আশা আকাঙ্ক্ষা রাইজর। কিন্তু এটিও চূড়ান্ত হোৱা নাই প্রার্থীর নাম। 80খন পৌরসভার বাবে অনুষ্ঠিত হব 6 মার্চত নির্বাচন। 15 তারিখ হৈছে অন্তিম তারিখ মনোনয়ন পত্র দাখিলের, কিন্তু এটিও চূড়ান্ত হওয়া নাই প্রার্থীর নাম। এই সন্দর্ভত আমি কিছু তথ্য লাভ করিম বিভিন্ন জন সাংবাদিকর সুত্রে আমি সংযুক্ত হম বিভিন্ন ঠাইরপর। আমি প্রথমে সংযুক্ত হয়েছো নাজিরার সাংবাদিক নবুল কুঁয়ারর সুত্রে। নবুল, আপনার কাশলে আইসো, নাজিরাত কেনেকুয়া ধরনের? নাজিরারপর আমি সংযুক্ত হম আমার সাংবাদিক নবুল কুঁয়ারর সুত্রে, কিছু সময় পিছতে সংযুক্ত হম আর অধিক খবর লাভ করিম। কিন্তু এই মুহূর্তের খবর হয়েছে যে মাজত মাত্র এটা দিন আছে, এটা দিন থাকার পিছতো এটিও প্রার্থীর নাম চূড়ান্ত করিব পৰা নাই শাসকীয় পক্ষই হোক বা বিরোধী পক্ষই হোক। অবশ্যই এই ক্ষেত্রত কিছু আগুয়াই আছে শাসকীয় পক্ষ আর একোটা ওয়ার্ডর বাবে কেবাগৰাকী প্রার্থীয়ে মনোনয়ন পত্র দাখিল করা বলে জানিপরা হয়েছে। গতি তেনেস্থলত কাক এরিব কাক ধরব তাকে লৈ কিছু দুমজাত পড়ছে, বিমোড়াত পড়ছে শাসকীয় পক্ষ। কিন্তু বিরোধী পক্ষেও প্রার্থিত্বর ক্ষেত্রে কোনো চূড়ান্ত সিদ্ধান্ত এই মুহূর্তে গ্রহণ করা নাই। ইতিমধ্যে বিজেপি অগপর ফালের স্পষ্টকৈ কোৱা হৈছে যে মিত্রতার মাজেরে এইবার নির্বাচনত অবতীর্ণ হব অগপ বিজেপি। রাজ্যের 80খন পৌরসভা এলাকাত রাজনৈতিক দলসমূহে স্থির করিব পৰা নাই প্রার্থীর তালিকা। প্রার্থী প্রক্ষেপর ক্ষেত্রে শাসকীয় দল ইতিমধ্যে আমি জানাইছো কিছু আগুয়াই আছে, কিন্তু তৎপর হওয়া নাই বিরোধী শিবির। অবশ্যই শাসকীয় দলের হয়ে এটা ওয়ার্ডতে বহুজন প্রার্থী আবেদন জানার পিছত এটা বিবৃতিত পড়ছে দলীয় নেতৃত্ব। কাক দিব কাক এরিব সেই চিন্তায় বিমোড়াত পেলাইছে দলীয় নেতৃত্বক। ইফালে অগপর ফালের পর 50% আসন দাবি করা হয়েছে। বুজাপুরার মাধ্যমে অগপ বিজেপিয়ে নির্বাচনত অবতীর্ণ হব। ইতিমধ্যে এই কথা অগপর সভাপতি তথা মন্ত্রী অতুল বরাই কৈছে। বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতায়ও এই কথা উল্লেখ করেছে। আমি কিছু সময় পিছতে আমার সাংবাদিকসকলের সঙ্গে সংযুক্ত হম। নির্বাচনী বতাহ কোট কেনেদরে বলিছে সেই বিষয়ে আমি বুঝ লম। আগবাড়ি অন্য এক খবরলৈ। শিবসাগর পৌরসভা নির্বাচনত রাজ্য দলত তৎপরতা। শিবসাগর বিধানসভা দখলের পাছত পৌরসভা নির্বাচনত প্রতিদ্বন্দ্বিতা আগবাবলে সাজু হয়েছে অখিল গগৈর দল রাইজর দল। মুঠ 14টা ওয়ার্ডত হবলগিয়া নির্বাচনত অখিল গগৈ নেতৃত্বাধীন রাইজর দলে 12টা ওয়ার্ডতে প্রার্থিত্ব প্রদান করব। প্রথমবারের বাবে পৌরসভা নির্বাচনত প্রতিদ্বন্দ্বিতা আগবাবলে সাজু হয়েছে রাইজর দল। রাইজর দলে মূল 3টা ইস্যুক লৈ ভোটারক কাক চাপিব বলে জানিবলে দিয়ে অখিল গগৈ। এই মুহূর্তের এক গুরুত্বপূর্ণ খবর শিবসাগর পৌরসভা নির্বাচনত রাজ্যের দলের তৎপরতা। শিবসাগর বিধানসভা দখলের পাছত পৌরসভা নির্বাচনত প্রতিদ্বন্দ্বিতা আগবাবলে সাজু হয়েছে অখিল গগৈর দল রাইজর দলে। মুঠ 14টা ওয়ার্ডত হবলগিয়া নির্বাচনত অখিল গগৈ নেতৃত্বাধীন রাইজর দলে 12টা ওয়ার্ডতে প্রার্থিত্ব প্রদান করব। প্রথমবারের বাবে পৌরসভা নির্বাচনত প্রতিদ্বন্দ্বিতা আগবাবলে সাজু হয়েছে রাইজর দল। রাইজর দলে মূল 3টা ইস্যুক লৈ ভোটারক কাক চাপিব বলেও জানিবলে দিয়ে অখিল গগৈয়ে। পি
পিছত এবাৰ পোনপ্ৰথমবাৰৰ বাবে পৌৰসভাৰ নিৰ্বাচনতো অৱতীৰ্ণ হ'ব ৰাইজৰ দল। আৰু ৰাইজৰ দলে বৰ্তমান ব্যাপক প্ৰস্তুতি আৰম্ভ কৰিছে পৌৰসভাৰ নিৰ্বাচনৰ শিৱসাগৰ পৌৰসভা দখল কৰিবলৈ। মই এয়া দেখিছে তেওঁলোকে অখিল গগৈ মূল নেতৃত্বত থাকি আৰু তেওঁলোকৰ সকলো কৰ্মীয়ে ৱাৰ্ডে ৱাৰ্ডে ঘূৰিছে। তেওঁলোকে জানিব বিচাৰিম কেনেধৰণৰ ইছ্যু হ'ব আৰু কি কি সমস্যা আপোনালোকে সমাধানৰ সংকল্প লৈ এইবাৰ আগবাঢ়িছে, যিহেতু 14টা ৱাৰ্ড আছে শিৱসাগৰ পৌৰসভাৰ এলেকাত। আপোনালোকে সকলোৱে জানে যে যোৱাবাৰ ইয়াতে যোৱাবাৰ যিখন পৌৰসভা আছিলে সেই পৌৰসভাৰ সময়ত কংগ্ৰেছৰ এম এল এ আছিলে আৰু পৌৰসভাখন কিন্তু বিজেপিয়ে গঠন কৰিছিলে। বিজেপিয়ে পৌৰসভা গঠন কৰাৰ পাছত কিন্তু শিৱসাগৰ পৌৰসভাখনৰ কোনো উন্নয়ন কৰিব নোৱাৰিলে, বৰং কেৱল দুৰ্নীতি আৰু লুণ্ঠন, তাৰ বাহিৰে একোৱে কৰিব নোৱাৰিলে। এতিয়াও আমি দেখিছোঁ যে বিজেপিয়ে তেওঁলোকে কৈছে যে চৰকাৰ বিজেপিৰ আছে গতিকে পৌৰসভাত বিজেপিক ভোট দিলে ভাল হ'ব, এই প্ৰচাৰ কৰিছে। কিন্তু যোৱাবাৰো তেওঁলোকৰ বিজেপি চৰকাৰ আছিলে, তেতিয়ানো শিৱসাগৰ পৌৰসভাৰ কাৰণে কি কাম কৰিলে? কিন্তু আমি স্পষ্টকৈ ক'ব খোজোঁ, ৰাইজৰ দলৰ স্পষ্ট স্থিতি হ'ল যে যদিহে ৰাইজৰ দলক এইবাৰ পৌৰসভা গঠন কৰিবৰ কাৰণে সুযোগ দিয়ে, ৰাইজে যদি এইবাৰ আমাক সুবিধা দিয়ে, তেতিয়াহ'লে স্পষ্টকৈ ক'ব খুজিছোঁ যে অহা দুমাহৰ ভিতৰত অসমৰ আটাইতকৈ চাফ চিকুণ নগৰৰূপে আমি শিৱসাগৰক গঢ়ি তুলিম। ইতিমধ্যে মই নিজে উদ্যোগ গ্ৰহণ কৰি শিৱসাগৰৰ গোটেই চাফ চিকুণৰ কামখিনি আৰম্ভ কৰিছিলোঁ, ড্ৰেইনখিনি চাফ চিকুণ কৰাৰ কাম, লেতেৰা ঠাইখিনিৰ চাফ চিকুণ কৰাৰ কাম। কিন্তু দুৰ্ভাগ্যৰ কথা যে পৌৰসভাখন আৰু ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনক চৰকাৰে আঁতৰাই ৰাখি যাতে নিৰ্বাচনত আমি জয়ী হ'ব নোৱাৰোঁ, মানুহৰ যেতিয়া আমাৰ প্ৰতি ভাল ভাৱ নাহে, তাৰ কাৰণে কি কৰিছিলে, তেওঁলোকে আমাৰ পৰা আঁতৰাই ৰাখিবৰ কাৰণে যত্ন কৰিছিলে। কিন্তু যদি পৌৰসভাখন জয়ী হওঁ তেতিয়াহ'লে পৌৰসভাৰ গোটেই মানুহখিনি আমি পাম, ফৰ্চটো আমি পাম। আৰু মই প্ৰতিশ্ৰুতি দিছোঁ যে পৌৰসভা জয়ী হ'লে শিৱসাগৰক দুমাহৰ ভিতৰত আটাইতকৈ চাফ চিকুণ ৰাজ্যৰ আটাইতকৈ চাফ চিকুণ নগৰৰূপে মই গঢ়ি তুলিম, এক নম্বৰ। দুই নম্বৰ কথাটো হ'ল, আৰু এটা কথা, এক নম্বৰতে মই আৰু এটা কথা ক'বলগীয়া আছে, তাৰমানে আজি যিহেতু পৌৰসভাত মানে চাফ চিকুণ কৰিবলৈ হ'লে, গোটেই নগৰখন চাফ চিকুণ কৰিবলৈ হ'লে আমি ডাষ্টবিনখিনি দিব পাৰিব লাগিব, ডাষ্টবিনবিলাক ৰাতিপুৱা চাফা কৰাব লাগিব আৰু ৰাতিপুৱা আহি এন জি অ'বিলাকে গোটেই জাবৰখিনি নিব লাগে। কিন্তু পৌৰসভাখন অকমান্য হোৱাৰ কাৰণে, বিজেপি পৌৰসভাখন অকমান্য হোৱাৰ কাৰণে আজি তেনেকুৱা চাফ চিকুণ হোৱা নাই। আমি কিন্তু প্ৰতিশ্ৰুতি দিছোঁ যে এইটো আমি কৰি দিম। দ্বিতীয় যিটো বস্তু আমি প্ৰতিশ্ৰুতি দিব খোজোঁ যে ৰাইজৰ দলক যদি ভোট দিয়ে তেতিয়াহ'লে গেৰাণ্টিত অহা ছমাহৰ ভিতৰত শিৱসাগৰ নগৰৰ প্ৰত্যেকটো পৰিয়ালক আমি পানী খুৱাম, বিশুদ্ধ খোৱা পানী। এই যিটো আৰ্বান ৱাটাৰ ছাপ্লাই স্কিম আছে সেইটোক আমি 6,27,00,000 টকাৰে নতুনকৈ বনাবলৈ সিদ্ধান্ত লৈছোঁ, নতুনকৈ কামখিনি আৰম্ভ কৰিছোঁ। সেইখিনি কাম শেষ কৰিব পাৰিলে আমি 100% পৌৰসভাৰ বাসিন্দাসকলক আমি পানী দিব পাৰিম। পৌর নির্বাচন সমাগত আর এনেদরে সাজু হয়েছে প্রত্যেকটি দল। ফেব্রুয়ারি 15 তারিখে উকলিব মনোনয়ন দাখিল প্রক্রিয়া, ইতিমধ্যে আমি সেইখিনি কথা জানাইছো। কিন্তু তারপিছতো রাজ্যের 80 পৌরসভা এলাকাত রাজনৈতিক দলসমূহে এতিয়াও স্থির করবা নাই প্রার্থিত্বর তালিকা। প্রার্থী প্রক্ষেপর ক্ষেত্রে শাসকীয় দল কিছু আগুয়ে আছে যদিও তৎপর হওয়া নাই বিরোধী শিবির। আর এনেদরে রাজনৈতিক বতাহ বলিছে আর দুই এদিনতে অর্থাৎ আজির ভিতরতে হয়তো চূড়ান্ত হব। মাজত মাত্র এটা দিন বাকি, 15 তারিখে মনোনয়ন পত্র দাখিলর অন্তিমটো দিন। নাজিরাত নির্বাচনী বতাহ কেনেদরে বলিছে সেই বিষয়ে আমি কিছু বুঝলাম। আমি পোনপটিয়া সম্প্রচারত সংযুক্ত হয়েছো আমার সাংবাদিক নবুল কুঁৱৰৰ সৈতে। নবুল, কেনেকুৱা ধৰণৰ তৎপরতা এইখিনি মুহূর্ত দেখিবলৈ পোৱা হৈছে, কিয়নো প্রার্থীর নাম কিন্তু এই মুহূর্তলৈকে চূড়ান্ত কৰিব পৰা হোৱা নাই, কেতিয়ালৈ চূড়ান্ত হোৱাৰ সম্ভাৱনা আছে, ৰাইজৰ আশা আকাংক্ষা কেনেকুৱা এই নির্বাচনক কেন্দ্র কৰি? আগন্তুক পৌরসভা নির্বাচনক লৈ ব্যাপক প্রস্তুতি চলিছে আৰু ইতিমধ্যে কংগ্রেস দলে তেওঁলোকে জানিবলৈ দিছে যে তেওঁলোকৰ প্রার্থী তালিকা প্রায় সমাপ্ত কৰিছে। আচলতে এতিয়ালৈকে প্রকাশ করা নাই যদিও তেওঁলোকৰ প্রার্থী তালিকা প্রস্তুত কৰি সম্পূর্ণ কৰিছে বুলি দেৱব্ৰত শইকীয়াই জানিবলৈ দিছে। আৰু ইয়াৰ উপৰিও বিজেপি দলেও তেওঁলোকৰ তালিকা প্রস্তুত কৰি আছে যদিও তেওঁলোকে অসম গণ পৰিষদৰ দলত তেওঁলোকৰ যি ৱাৰ্ড আছে ৱাৰ্ডৰ প্রার্থী তালিকা তেওঁলোকে ভাগ বতৰা কৰিব বুলি জানিবলৈ দিছে। নাজিৰাত আচলতে 10টা ৱাৰ্ড আছে আৰু শিমলুগুৰিত আছে 10টা ৱাৰ্ড। আচলতে নাজিৰা মহকুমাত দুখন পৌরসভা, এখন আছে শিমলুগুৰি পৌরসভা আৰু এখন নাজিৰা পৌরসভা। আৰু এই নাজিৰা পৌরসভাত 10টা ৱাৰ্ডত 10জন কংগ্ৰেছ দলৰ প্রার্থী ইতিমধ্যে
প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিছে যদিও কিন্তু প্ৰকাশ কৰা নাই বৰ্তমানলৈকে। আৰু ইফালে শিমলুগুৰিত এইটো কংগ্ৰেছ দলে, ভাৰতীয় জাতীয় কংগ্ৰেছ দলে তেওঁলোকৰ প্ৰাৰ্থী তালিকা প্ৰস্তুত প্ৰায় সম্পূৰ্ণ কৰিছে কিন্তু বৰ্তমানলৈকে প্ৰকাশ কৰা নাই। আৰু দেখিবলৈ পোৱা গৈছে যে বিগত নিৰ্বাচনত আচলতে শিমলুগুৰি পৌৰসভাত আঠটা ৱাৰ্ড আছিল আৰু এইবাৰ দুটা ৱাৰ্ড বৃদ্ধি পাইছে। আৰু তাত ভোটাৰৰ সংখ্যা আছিল 6,642। তাৰ বিপৰীতে নাজিৰা পৌৰসভাত ইয়াত ভোটাৰৰ সংখ্যা হৈছে 10,492। আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে যে ইয়াৰ যিসমূহ সমস্যা আছে আচলতে সমস্যাসমূহক লৈ ইয়াৰ ভোটাৰসকল সজাগ হ'ব আচলতে। আৰু ইয়াৰ স্থানীয় এজন ভোটাৰ আছে, আমি তেওঁৰ পৰা আমি জানিম। আচলতে দেখিবলৈ পোৱা গৈছে যে বহুদিন ধৰি আচলতে পৌৰসভাত নিৰ্বাচন এবাৰ পলম হৈছে, নিৰ্বাচন বহুত পলমকৈ হোৱা হৈছে, কিন্তু ইয়াৰ সমস্যাসমূহ কি কি আছে নাজিৰা? ক'ব বিচাৰোঁ যে মিউনিচিপেলিটি গঠন হোৱাৰ পিছত যথেষ্টখিনি কাম অগ্ৰগতি হৈছে, কিন্তু নাজিৰাৰ নগৰৰ যিটো পানীৰ সমস্যা, পানীৰ সমস্যা আজিলৈকে সমাধান, যদিও আমাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পৰা ৱাৰ্ডত যে পানী যোগান ব্যৱস্থা কৰিছে সেইটো পৰ্যাপ্ত নহয়, কিন্তু জনস্বাস্থ্য কাৰিকৰী বিভাগে পানী যোগান আঁচনি মিউনিচিপেলিটি বোৰ হস্তান্তৰ কৰাৰ পিছতো মিউনিচিপেলিটি বোৰ যেনেধৰণে দায়িত্ব সহকাৰে লৈ পানী যোগানৰ বিষয়ে উপায় অৱলম্বন কৰিব লাগিছে ঠিক তেনেধৰণে কৰে। যদিও আজি কিনাৰে কিনাৰে কিছু টেপ আছে, সেই টেপবিলাক পৰ্যাপ্ত পানী নোলায়, হয়তো কোনোটো টেপত আপোনাৰ কক নথকাৰ কাৰণে পানী এনেই বহুত অপচয় হৈছে, কিন্তু কিছুমান জেগাত পানী গতিকে ইয়াত চোৱা চিতা কৰা মানুহবোৰ বিশেষকৈ দেখা নাই। ইয়াৰ উপৰি আমাৰ যিবোৰ ষ্ট্ৰীট লাইট আছে, সেই ষ্ট্ৰীট লাইট মাজে সময়ে জ্বলে বা নজ্বলাকৈ চোৱা চিতা কৰিলে তাৰ ব্যৱস্থা কৰিব মানুহ দেখা পোৱা নাই। ইয়াৰ উপৰিও চৰকাৰে যিবিলাক আঁচনি আমাৰ জনসাধাৰণৰ কাৰণে ঘোষণা কৰিছে, উক্ত আঁচনি কোনে হিতাধিকাৰী বাছনি সেইটো আমি জনসাধাৰণে নাজানে। গতিকে যিয়ে নকৰক ইয়াত বৰ পক্ষপাতিত্বমূলক দেখা যায়। ইয়াৰ উপৰিও যিসকল জনপ্ৰতিনিধি ৱাৰ্ডৰ নিশ্চয় বহু আশা আকাংক্ষা আছে ভোটাৰ ৰাইজৰ এই নিৰ্বাচনৰ জৰিয়তে, তেওঁলোকে উন্নয়নৰ মুখ দেখিব, খোৱা পানীৰ সমস্যা আছে, ষ্ট্ৰীট লাইটৰ কথা কৈছে, গতিকে এই সমস্যাসমূহক লৈ তেওঁলোক কিছু চিন্তিত, গতিকে আশা কৰিছে এই নিৰ্বাচনৰ জৰিয়তে সেইখিনি উন্নয়ন তেওঁলোকে দেখিবলৈ পাব। নবুল, এই মুহূৰ্তত বিদায় জনাইছোঁ আপোনাক, পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম, নিৰ্বাচনী বতাহৰ বিষয়ে বুজ ল'ম, কোন দলে কাক প্ৰাৰ্থিত্ব দিলে সেয়াও অত্যন্ত লক্ষণীয় হ'ব আৰু অতি শীঘ্ৰেই চূড়ান্ত কৰা হ'ব প্ৰাৰ্থীৰ নাম, যিহেতু 15 তাৰিখ হৈছে মনোনয়ন পত্ৰ দাখিলৰ অন্তিমটো দিন। দ্য মৰ্নিং শ্ব'ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পুনৰ লৈছো আন এটি বাণিজ্যিক বিৰতি।